ঋতুৰাজ টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ঐতিহ্যমণ্ডিত আউনীআটী সত্ৰত এইবাৰ চোৰৰ তাণ্ডৱ। দানপত্ৰ ভাঙি এইবাৰ প্ৰণামীৰ ধন লৈ উধাও হ'ল চোৰ, আৰু তাৰ পাছতে ভকত বৈষ্ণৱৰ মাজত এতিয়া এক প্ৰকাৰ হাহাকাৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছো টাইমেটৰ দৰ্শকসকলক। আউনীআটী সত্ৰত সোমাল চোৰ, উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত সত্ৰত চোৰে চলালে তাণ্ডৱ, আৰু সত্ৰৰ দৰে পবিত্ৰ অনুষ্ঠানত চোৰৰ তাণ্ডৱৰ পাছতে এতিয়া ভকত বৈষ্ণৱ মৰ্মাহত হৈ পৰা পৰিলক্ষিত হৈছে। উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত সত্ৰত চোৰে চলালে তাণ্ডৱ। আৰু আউনীআটী সত্ৰত চোৰে তাণ্ডৱ চলোৱা পৰিলক্ষিত হ'ল। দুটাকৈ দানপাত্ৰ ভাঙি প্ৰণামীৰ ধন লৈ উধাও হ'ল চোৰ। সত্ৰৰ নামঘৰত থকা দুটাকৈ দানপাত্ৰত হাত দিলে চোৰে। উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত সত্ৰত চোৰে চলালে তাণ্ডৱ। চোৰে নিলে দানপাত্ৰৰ সকলো ধন, প্ৰণামীৰ ধনসমূহ লৈ উধাও হ'ল চোৰ। নামঘৰৰ দেউৰীয়ে কাম সম্পাদন কৰিবলৈ অহাৰ সময়তে প্ৰত্যক্ষ কৰিলে চুৰি কাৰ্য, আৰু তাৰ পাছতেই লাগিল সত্ৰখনত হাহাকাৰ। নামঘৰৰ মণিকুটৰ সমীপত থকা এখন দুৱাৰেদি প্ৰৱেশ কৰি চোৰে সংঘটিত কৰিলে এই কাণ্ড। আৰু সত্ৰৰ দৰে পবিত্ৰ অনুষ্ঠানত চোৰে লুটপাত চলোৱাত মৰ্মাহত হৈ পৰিছে উত্তৰ গুৱাহাটী আউনীআটী সত্ৰৰ ভকত বৈষ্ণৱসকল। জোৰদাৰ তদন্ত চলাই চোৰক ধৰি দৃষ্টান্তমূলক শাস্তি বিহাৰো দাবী উত্থাপন কৰিছে ভকত বৈষ্ণৱসকলে। দুটাকৈ দানপাত্ৰ ভাঙি প্ৰণামীৰ ধন লৈ উধাও হ'ল চোৰ। কেতবোৰ দৃশ্যাংশ আহি পৰিছে টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত সেই দৃশ্যাংশসমূহ দেখুৱাইছোঁ। ইতিমধ্যে আৰক্ষী উপস্থিত হৈছে, তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে, আৰু মণিকুটৰ সমীপৰ দুৱাৰেদি প্ৰৱেশ কৰি চোৰে লুটপাত চলাইছে বুলি ইতিমধ্যে প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। আৰু দুটাকৈ দানপাত্ৰ ভাঙি প্ৰণামীৰ সকলো ধন লৈ উধাও হ'ল চোৰ। আৰক্ষীক খবৰ দিয়াৰ পাছতে আৰক্ষী ইতিমধ্যে উপস্থিত হৈ সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে। সেই দৃশ্যাংশ দেখুৱাইছোঁ। মই দৰ্জা খুলি আহি নামঘৰটোৰ মণিকুটৰ সকলোখিনি ফুল আদি কৰি যেতিয়া নামঘৰটো সাৰোঁ, তেতিয়া দানপাত্ৰ দুটা যোন জেগাত থাকিব লাগে সেই জেগাত নাই, বিপৰীত জেগাত আছে। তেতিয়া মই তাক লক্ষ্য কৰি পেলাই মই সেই ঠাইকণ সাৰি আনিবলৈ যাওঁতেনে দানপাত্ৰ লৰাওঁতেনে বাকচৰ মুখ দুইখন খোলা, দানপাত্ৰটো ভাঙা আছিল, দানপাত্ৰটো বাকচ দুইখন খোলা, তলা মৰা আছিল, তলাতে নাই তেতিয়া, এতিয়া তলাত, তেতিয়া তলাৰ কাঠি কাৰো হাতত নাছিলে, সত্ৰাধিকাৰৰ হাতত কাঠি থাকে, কিন্তু এটা ছাইড বেন কৰি কৰি দুইখন দৰজা খোলা আছে। তেতিয়া মই অৱগত কৰাত পূজাৰীক, পূজাৰীয়ে উঠি আহি লক্ষ্য কৰে আৰু এটাইকেইজনকে কথাটো জনায়। নামঘৰৰ ভিতৰত দুটাকৈ ডাঙৰ ডাঙৰ দানপাত্ৰ আছিলে, সংখ্যাটো আমি বিশেষ নাজানো কিমান ধন আছিলে, গতিকে যিয়ে নহওক বহুদিন সেই দানপাত্ৰ খোলা নাছিল, গতিকে এইটো বৰ অভাৱনীয় ঘটনা এটা হৈ গ'ল। আউনীআটী সত্ৰৰ এনেকুৱাকৈ নামঘৰৰ ভিতৰত কোনোদিন এনেকৈ চোৰ হোৱা নাছিল, এইটো এটা উত্তৰ গুৱাহাটীৰ এটা ভাবিবলগীয়া ঘটনা এটা হ'ল। আউনীআটী সত্ৰৰ এটা বৰ দুৰ্যোগময় বিষয় আহি গ'ল, যিটো মানে বিষয়ে আমাক মাহত কৰি দিয়ে। আজি আমাৰ দেউৰীয়ে ৰাতিপুৱা চাৰিপিনে আপোনাৰ তাৰ দুৱাৰ বন্ধ, নিজেই তলা খুলি পেলাই আপোনাৰ মণিকুটৰ কাম আদি সকলো কৰ্ম কৰাৰ পিছত দেউৰীয়ে ঠাইখন সাৰোঁতেনে কৈছে, আমি পূজা সেৱা কৰি আছোঁ বোলে মণিকুটৰ নামঘৰ দানপাত্ৰ দুটা দুৱাৰ ভাঙি পেলাই পইচাখিনি লৈ গ'ল।